মেথনি ডুবা পানী বেলিটো ডুবিলে লছ পচাই সাঁতুৰি বেগাই যায় ধুৰাহা শিঙৰ আগত ওলমি ৰয় বিহ মেটেকা চৰাইটোৰ মাতেহে যেন বৰষুণজাক নমালে লথঙা ডালবোৰ বাৰে প্ৰতি পানীলৈ উধাইছে টিপ চাকিৰ পোহৰে ৰাতিটো খেদি যায় আৰু এটা উজাগৰি ৰাতি। লাঙি জালত পৰি ওলমি আছে অথনিয়ে ডুবা বেলি সৰুধন পানীলৈ নামিছে আইতা পানী মোৰ এবুকু ডুব যোৱা গোজবোৰৰ তলিত বেলিটোৰ আকাশ উৰে তুৰাতি কাৰেনো কাণত পৰখিলে কাৰেনো কাণত পৰখিলে।